গুড মৰ্নিং ফ্ৰেণ্ড, নতুন বছৰৰ বহুত বহুত শুভেচ্ছা সকলো মোৰ ফ্ৰেণ্ডলৈ। এয়া আমি নতুন বছৰ বুলি মা কামাখ্যা মন্দিৰলৈ যাত্ৰা কৰিছোঁ। এয়া ফ্ৰেণ্ড মা কামাখ্যা মন্দিৰ নীলাচল পাহাৰৰ ওপৰত আমি উঠিছোঁ, কিন্তু গৈ আমি দেখিলোঁ যে আজি ইমানেই ভিৰ আৰু ইমান ৰাস্তাত মানে গাড়ী জাম। আজি কামাখ্যা মন্দিৰলৈ যোৱা ৰাস্তাটোত আমাৰ অকণমান ভয়ো লাগিলে, যিহেতু এতিয়া অকণমান পৰিস্থিতিবোৰ বেয়া, ভিৰ ভাৰত বেছিকৈ যাব নালাগে। গতিকে আমি মা কামাখ্যা ওপৰলৈকে আমি যাব নোৱাৰিলোঁ। আমি গৈছিলোঁ মন্দিৰৰ কাষৰ পৰা আমি ঘূৰি আহিলোঁ। আজি ইমানে গাড়ী জাম, সকলো মানুহ ওলাই আহিছে মাৰ এটা আশীৰ্বাদ ল'বলৈ, যাতে বছৰটো ভালে ভালে যায়, পৰিয়ালৰ লগতে দেশৰ কাৰণেও সকলোৱে মংগল প্ৰাৰ্থনা কৰিবৰ কাৰণে মাক এবাৰ দৰ্শন কৰিব সকলোৱে ওলাই আহিছে। গতিকে আমিও ওলাই আহিছিলোঁ মাক দৰ্শন কৰিম বুলিয়ে, কিন্তু ফ্ৰেণ্ড দুৰ্ভাগ্যক্ৰমত আমি যাব নোৱাৰিলোঁ, ইমানে ভিৰ। আৰু যিহেতু মোৰ হাজবেণ্ডৰ চুগাৰ আছে, মোৰ অকণমান ভয় লাগিলে। মাক অন্তৰৰ পৰাই মাক দূৰৰ পৰাই সেৱা কৰিলোঁ, আৰু মাক দৰ্শন নকৰাকৈ আমি দূৰৰ পৰাই প্ৰণাম জনাই আমি কামাখ্যাৰ যিটো ৰাস্তা হৈছে পাণ্ডুলৈ যোৱা, সেই ৰাস্তাটো আমি চাবলৈ গুচি গ'লোঁ। নতুনকৈ ৰাস্তাটো বনাইছে, বহুতেই ধুনীয়া, সেই ৰাস্তাটো চাব গৈছোঁ। আপোনালোকে চাই থাকক, মোৰ ভিডিঅ'টো দেখুৱাই আছোঁ। এয়া নীলাচল পাহাৰৰ পৰ্বত, মা কামাখ্যা ওপৰলৈ যোৱা ৰাস্তা ফ্ৰেণ্ড। এয়া অকণমান পিছত আপোনালোকে দেখিব বহুত গাড়ী জাম, আমি তলৰ পৰাই গাড়ী জাম পাইছোঁ ফ্ৰেণ্ড। ইমান গাড়ী আজি মাক দৰ্শন কৰা, আজি ইমানেই আজি ভক্তগণ আহিছে, মানে কি ক'ম, বহুত গাড়ী জাম আজি, চাৰিওফালে খালি গাড়ী আৰু মানুহ। গতিকে আজি সকলোৱে প্ৰতিটো মন্দিৰত আজি ভিৰ হৈছে। সকলোৱে এটা আশীষ বিচাৰি ওলাইছে, যাতে সকলোৰে মংগল হয়, বছৰটো সকলোৰে ভালে ভালে যায়, সেই উদ্দেশ্যলৈ, সেই মনত প্ৰাৰ্থনা এটা মনত কামনা লৈ সকলোৱে ওলাই আহিছে। আমিও আহিছিলোঁ সেইটো ভাবি, কিন্তু আমি মন্দিৰলৈকে ফ্ৰেণ্ড যাব নোৱাৰিলোঁ। আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো। ইয়াৰ পিছত মই দেখুৱাম পাণ্ডুৰ যিটো ৰাস্তা, তালৈকে আমি যাম, সেইটো ৰাস্তাৰ দৃশ্য মই আপোনাক দেখুৱাব বিচাৰিম। আপোনালোকে চাই থাককচোন মোৰ ভিডিঅ'টো। বহুতেই ধুনীয়া ৰাস্তা বনাইছে ফ্ৰেণ্ড, যিটো ৰাস্তাত আমি যাম অলপ পিছতে। কামাখ্যাৰ এইটো যিটো ৰাস্তা, এই ৰাস্তাটো দিয়ে তললৈ নামি যাব লাগে, পাণ্ডুলৈ যোৱা ৰাস্তা, সেই ৰাস্তাটোত আমি গৈছিলোঁ। এয়া বৰ্তমান আমি কামাখ্যাৰ ওপৰলৈকে গৈ আছোঁ, নীলাচল পাহাৰ। এয়া আপোনালোকে দেখিছেনে গাড়ী জাম এয়া আৰম্ভ হৈছে, ঢেৰ গাড়ী আজি, ইমান মানুহ আজি ফ্ৰেণ্ড, অকল মানুহ আৰু গাড়ী। আজি মানুহ আৰু গাড়ীয়ে আপুনি ৰাস্তাত দেখিব, সকলো মঠ মন্দিৰ সকলোতে আজি মানুহৰ ভিৰ। গতিকে আজি আমি মা কামাখ্যা মন্দিৰত গ'লোঁ ঠিকেই, কিন্তু আমি দৰ্শন কৰিব নোৱাৰিলোঁ ফ্ৰেণ্ড। আমি আধা ৰাস্তাৰ পৰাই ঘূৰি আহিলোঁ। ইয়াৰ পিছত আমি এতিয়া পাণ্ডুলৈকে যাম, কামাখ্যা মন্দিৰৰ তলেদি যোৱা ৰাস্তাটোলৈ। হেপ্পী নিউ ইয়াৰ ফ্ৰেণ্ড, সকলো মোৰ ইউটিউবৰ সকলো ছাবস্ক্ৰাইবাৰক মোৰ এই চেনেলটোৰ ফালৰ পৰা আপোনালোকক বহুত বহুত নতুন বছৰৰ শুভেচ্ছা যাচিলোঁ।
ফ্ৰেণ্ড নতুন বছৰ বুলি আমি কামাখ্যা মন্দিৰত আহিছিলোঁ লগতে এয়া নতুন ৰাস্তাটো এয়া বনাই আছে কামাখ্যা মন্দিৰলৈ যোৱা অম্বুবাচী মেলাৰ কাৰণে বহুতেই ধুনীয়া ৰাস্তাই দেখিছেনে আপোনালোকে মোৰ বেক চাইডে বহুতেই ধুনীয়া ৰাস্তা আজি এইটো ৰাস্তাতে আহিছিলোঁ নতুন বছৰ বুলি এই ব্ৰহ্মপুত্ৰ পাৰত বহুত ভাল লাগে এনেকুৱা লাগে যেন লাগে কি বাহিৰৰ ৰাস্তাত আহিছোঁ যেন মানে বাহিৰত আমাৰ গুৱাহাটী অসমতে যে ইমান ধুনীয়া ৰাস্তা আছে এইটো কামাখ্যালৈ যোৱা ৰাস্তা বনাইছে ফ্ৰেণ্ড বালাজীৰ নিচিনাকৈ বনাইছে এয়া চাওকচোন কাষতে ব্ৰহ্মপুত্ৰ নদীটো মই আপোনালোকক বেক কেমেৰা কৰি দেখুৱাই আছোঁ এয়া কামাখ্যালৈ যোৱা ৰাস্তা বনাইছে এয়া কাষতে ব্ৰহ্মপুত্ৰ নদী এয়া ৰাস্তা পাহাৰ কাটি কাটি বনাইছে বহুত ধুনীয়া ৰাস্তা ফ্ৰেণ্ড এইটো ৰাস্তাটো নতুনকৈ বনোৱা হৈছে বহুতেই ধুনীয়া দেখিছেনে এনেকুৱা লাগে যেন আমি বাহিৰত গৈছোঁ ক'ৰবাত ফুৰিবলৈ যেনেকৈ আমি বালাজীত যাওঁতে এনেকুৱা দৃশ্যবোৰ দেখিছোঁ ইমান ধুনীয়া ধুনীয়া পাহাৰ কাটি তাতো এনেকুৱা চাইডে চাইডে আপোনাৰ বালাজী মন্দিৰলৈ যোৱা ঘৰ বনাইছিলে ঠিক তেনেকৈ এয়া কামাখ্যা মন্দিৰতো বনাইছে ফ্ৰেণ্ড বহুতেই দেখাত ধুনীয়া গতিকে নতুন এই ৰাস্তাটো বনাই আছে এতিয়ালৈকে হোৱা নাই কমপ্লিট হোৱাৰ পিছত এইটো ৰাস্তা খুলি দিব হয়তো অম্বুবাচী মেলাৰ আগে আগে এই ৰাস্তাটো কমপ্লিট বনোৱা হৈ যাব ফ্ৰেণ্ড কিন্তু আপোনালোকে আহিব এই ৰাস্তাটো চাবলৈ বহুতেই ধুনীয়া আমি আজি নতুন বছৰ বুলি কামাখ্যা মন্দিৰত আহিছিলোঁ আহোঁতে এই ৰাস্তাটো আমি চাই গ'লোঁ এয়া কামাখ্যালৈ যোৱা ৰাস্তা বনাইছে এয়া কাষতে ব্ৰহ্মপুত্ৰ নদী এয়া ৰাস্তা পাহাৰ কাটি কাটি বনাইছে বহুত ধুনীয়া ৰাস্তা